নুমলীগড়ত হাতী মানুহৰ সংঘাত কোনো নতুন খবৰ নহয়। নতুন নহয় খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই অহা বন্যহস্তীৰ দৃশ্য। কিন্তু আজি আপোনাক এক নতুন দৃশ্য দেখুৱাম। দৃশ্যই কৈ গৈছে ৰাখে হৰি মাৰে কৰি, দৃশ্যই কৈছে হাতীক জোকাই নল’ব। চাওক ৰাইজে লাঠি জোং লৈ খেদাৰ পিছত দৌৰি আহি বন্যহস্তী আহি পাইছেহি এখন চাহ বাগিচা। বাগিচাত আহি ইফালে সিফালে চাইছে হাতীয়ে, এবাৰত এচাৰি পঠিয়াইছে এখন ভৰি। হঠাৎ বাগিচাৰ মাজত পাত জোকাৰি এয়া কি? বাগিচাৰ তলৰ পৰা ওলাই আহিছে এটি কিশোৰ। কথমপি হাতীৰ ত্ৰাসৰ পৰা চতুৰভাৱে ৰক্ষা পৰিছে কিশোৰটো। দৌৰি আঁতৰি গৈছে সেই ঠাইৰ পৰা। মুখমণ্ডলত কোনোমতে বাচি অহা স্বস্তিখিনি দেখিবলৈ পোৱা গৈছে। বকিয়াল অঞ্চলত খাদ্যৰ সন্ধানত বিচৰণ কৰি থকা এজাক বন্যহস্তীক নিচেই ওচৰৰ পৰা জোকাই থকাৰ সময়তে এটা বন্যহস্তীয়ে চোঁচালৈ আহে কিশোৰটিৰ ফালে। খঙত উগ্ৰমূৰ্তি ধৰা বন্যহস্তীটোৰ আক্ৰমণৰ পৰা কথমপিহে বাগিচাৰ তলে তলে চুচৰি বাগৰি প্ৰাণ ৰক্ষা কৰে কিশোৰজন। আৰু সামান্য পৰিমাণ আঘাতপ্ৰাপ্ত হয় কিশোৰজন। এনেদৰে বহুবাৰ বন্যহস্তীক জোকাই বিপদত পৰিছে বহু লোক। ঘটনাই সৃষ্টি কৰিছে শংকা, সমান্তৰালভাৱে দিছে এক শিকনি যে হাতী ওলালেই বন বিভাগক অৱগত কৰক, অন্যথা পৰ্যাপ্ত জ্ঞানৰ অভাৱত বিপদ আপোনাৰ। নুমলীগড়ৰ পৰা ভৰত দাসৰ ৰিপৰ্ট, এন কে টিভি প্লাছ।